পোনপ্ৰথমে সমূহ অসমবাসী ৰাইজলৈ তথা মোৰ ফেচবুক পেজৰ সমূহ বন্ধু বান্ধৱীলৈ পোহৰৰ উৎসৱ দীপাৱলীৰ বহু বহু শুভকামনা জ্ঞাপন কৰিলোঁ যিহেতু আজি কালী পূজা আৰু দীপাৱলী ধনতেৰাছৰ পৰাই প্ৰায় দীপাৱলী দীপাৱলী লাগিয়েই আছে তথাপিও কিন্তু আজি মূল কালী পূজা আৰু দীপাৱলী আৰু তাৰ বাবে বৰ্তমান সময়ত আটাইতকৈ ট্ৰেণ্ডিঙত থকা চাকিখিনি হ'ল পানীৰ চাকি ময়ো পানীৰ চাকি অনলাইনত কিনি আনিছিলোঁ আৰু আপোনালোকে সেই ভিডিঅ'টোতো যথেষ্ট মৰম দিছিলে কিন্তু এতিয়া মই পানীৰ চাকিখিনি কিনি আনি গম পালোঁ যে পানীৰ চাকি কিনাতকৈ ঘৰতো খুব সাধাৰণভাৱে আৰু সহজে ঘৰত থকা বস্তুৱে বনাব পাৰি আজি তাৰে এটা ভিডিঅ' আপোনালোকৰ মাজলৈ আগবঢ়াবলৈ আহিছোঁ যদি ভিডিঅ'টো ভাল লাগে লাইক এটা কমেণ্ট এটা আৰু শ্বেয়াৰ এটা কৰিবলৈ নেপাহৰিব আৰু আপোনালোকে নিজেও অকণমান বনাই চাবচোন কেইগছমান আৰু ৰিজাল্ট কেনেকুৱা পায় ক'ব বৰ্তমান দোকানৰ পৰা কিনিবলৈও দাম বেছি আৰু অনলাইনত আনিবলৈও সময় নাই সেয়ে মই ভাবিলোঁ ভিডিঅ'টো সোনকালে দি দিওঁ আপোনালোকে কম সময়ত ধুনীয়াকৈ বনাই ল'ব পাৰিব ঘৰৰ থকা বস্তুৰে পানীৰ চাকি কেইগছ জ্বলাবলৈ মাত্ৰ লাগিব চাকি মই চাৰিগছ চাকিয়ে লৈছোঁ এতিয়া চাৰিটা আপোনালোকক বনাই দেখাম তাৰে দুটা ৰং কৰা আৰু দুটা ৰং নকৰা আৰু অলপ পানী লাগিব কপাহৰ শলিতা লাগিব শলিতাকেইডাল অকণমান ডাঠকৈ লাগিব অকণমান মিঠাতেল লাগিব প্লেট এখনত লৈ ল'ব পাৰিব মিঠাতেলখনত শলিতা কেইডাল খুব ধুনীয়াকৈ তিয়াই ল'ব আৰু যদি আপোনালোকে ইচ্ছা কৰে কালাৰ ব্যৱহাৰ কৰিব পাৰে চাকি কেইটাত মই অকণমান কালাৰ ব্যৱহাৰ কৰিছোঁ ফুড কালাৰ ব্যৱহাৰ কৰিছোঁ আপোনালোকে ফুড কালাৰৰ সলনি ৰ সেন্দুৰ ব্যৱহাৰ কৰিব পাৰে মই ৰঙা ফুড কালাৰ আৰু গ্ৰীণ ফুড কালাৰ ব্যৱহাৰ কৰিছোঁ দেখিবলৈ ধুনীয়া হ'বৰ কাৰণে আৰু সেইটো সম্পূৰ্ণ অপচনেল হয় নিদিলেও কথা নাই আৰু আপোনালোকে চেণ্টৰ কাৰণে ধুনীয়াকৈ ফুলো ব্যৱহাৰ কৰিব পাৰে মই সেইবোৰ একো ব্যৱহাৰ কৰা নাই নৰ্মেলি আপোনালোকক দেখুৱাই দিছোঁ আৰু এয়া দেখিছেনে ফুড কালাৰখিনি দি দিলত ইমান ধুনীয়া হৈ গৈছে চাকিখিনি পানীখিনিৰ কালাৰটো এতিয়া মই আহিছোঁ মেইন প্ৰচেছটোলৈ এতিয়া মই এয়া শলিতা কেইডাল মিঠাতেলত খুব ধুনীয়াকৈ তিয়াই লৈছোঁ ডাঠ শলিতা লৈছোঁ শলিতাখিনি ডাঠেই ল'ব লাগে আৰু খুব ধুনীয়াকৈ টোপ টোপীয়াকৈ তিয়াই লৈছোঁ আৰু শলিতাখিনিত থকা তেলখিনিৰে চাকি গছ খুব ধুনীয়াকৈ জ্বলি থাকিব পানীৰ সহায়ত চাকি কেইটাত শলিতা কেইডাল ধুনীয়াকৈ দি দিছোঁ আৰু এয়া মোৰ ৱাটাৰ দিয়া ৰেডি হৈ গ'ল মানে এতিয়া মই চাকি কেইগছ আপোনালোকক খুব ধুনীয়াকৈ জ্বলাই দেখুৱাম খুব ধুনীয়াকৈ জ্বলি থাকে আৰু প্ৰায় চাৰি পাঁচ ঘণ্টালৈকে এই চাকি কেইগছ জ্বলি থাকিব নোমোৱাৰ কোনো কথাই নাই আৰু কোনো টেনচনো নাই অকণমান তেল মাত্ৰ শলিতাকেইডাল তিৱা তেল আৰু লগত পানী দিয়ে খুব ধুনীয়াকৈ এই চাকি গছ কম সময়ত প্ৰস্তুত কৰি উলিয়াব পাৰি দীপাৱলীৰ দিনা যিহেতু ঘৰখন পোহৰাই ৰাখিব লাগে গোটেই ৰাতি আৰু বৰ্তমান সময়ত ইমান তেলৰ দাম ইমান গোটেই ৰাতি পোহৰাই ৰখাটো সম্ভৱ নহয় আজিকালি বাৰু লাইট লগাই পেলাই মানুহে পোহৰ কৰি ৰাখে তথাপিও কিন্তু চাকি জ্বলাবলৈ মন যায় প্ৰায় কেইগছমান চাকি ফুল্লি মিঠাতেলেৰে জ্বলাই বাকীখিনি এনেকুৱা টেকনিক ইউজ কৰিও আপোনালোকে জ্বলাব পাৰে ঘৰখনো পোহৰ হৈ থাকে দেখিবলৈ ভাল লাগে আৰু মনটোও ভাল লাগি যায় এয়া দেখিছেনে মোৰ পানী চাকি কেইগছ কি ধুনীয়াকৈ জ্বলি গ'ল আৰু আপোনালোকে এবাৰ এনেকুৱা কৰি চাব দেই এয়া ৰিজাল্ট দেখিছে ৰাতি হ'লে ইয়াক দেখিবলৈ আৰু ধুনীয়া লাগিব বৰ্তমান মই এতিয়া দিনতে জ্বলাই দিছোঁ যেতিয়া ইমান ভাল লগা নাই দেখিবলৈ আন্ধাৰত দেখিবলৈ বৰ মজা লাগে